নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে কেৰিয়াৰ গাইড চেনেললৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, আসাম পুলিচৰ ফৰেষ্ট ডিপাৰ্টমেণ্টৰ লগতে DGCD and CGSG, এক্সাইজ ডিপাৰ্টমেণ্ট, প্ৰিজন ডিপাৰ্টমেণ্ট, এই ডিপাৰ্টমেণ্টসমূহৰ কনষ্টেবল, এক্সাইজ কনষ্টেবল, হাবিলদাৰ, জেইল ৱাৰ্ডাৰ, এই পদসমূহৰ অহাকালিলৈ যি অৰেল আৰু ভাইভা টেষ্ট আছে তাত আপোনালোকৰ সহায় হোৱাকৈ আপোনালোকক কেনেধৰণৰ প্ৰশ্ন সুধিব পাৰে সেইসমূহ আলোচনা কৰাৰ লগতে আপোনালোকে ভাইভা দিবলৈ যাওঁতে কেনেধৰণে নিজকে প্ৰস্তুত কৰি নিব সেই সম্পৰ্কে আলোচনা কৰিম। গতিকে বলক এতিয়া আমি ভিডিঅ'টোৰ ফালে আগবাঢ়োঁ। বন্ধু বান্ধৱীসকল, প্ৰথমেই আমি আলোচনা কৰিম আপোনালোকক ভাইভা বা অৰেল টেষ্টত কেনেধৰণৰ প্ৰশ্ন সুধিব পাৰে সেই সম্পৰ্কে। আপোনালোকৰ বাবে লৈ অহা এই প্ৰশ্নসমূহ আমি সংগ্ৰহ কৰিছোঁ ইয়াৰ আগতে আসাম পুলিচৰ বিভিন্ন ধৰণৰ পোষ্টসমূহৰ কাৰণে ভাইভা বা অৰেল টেষ্ট দিয়া বিভিন্ন ধৰণৰ অভিজ্ঞতা সম্পন্ন কেণ্ডিডেটসকলৰ পৰা। বন্ধু বান্ধৱীসকল, প্ৰশ্নসমূহৰ ভিতৰত প্ৰথমটো কথা হৈছে, প্ৰথমেই আপোনাক সুধিব আপোনাৰ ব্যক্তিগত কথা। যেনে ধৰক, আপোনাৰ নাম কি, আপুনি ক'ৰ পৰা আহিছে, আপোনাৰ ঘৰত কোন কোন আছে, আপুনি বৰ্তমান কি কৰি আছে, আপোনাৰ হবি কি, এনেধৰণৰ প্ৰশ্ন কৰিব। অথবা আপোনাক ক'ব পাৰে যে আপোনাৰ পৰিচয়টো দিয়ক, তেতিয়া আপোনালোকে এই সকলোবিলাক কথা সামৰি কৈ দিব। তাৰ পাছতে আপোনালোকক সুধিব পৰা প্ৰশ্নসমূহৰ ফালে যাওঁ এতিয়া আমি। তাৰ ভিতৰত এটা প্ৰশ্ন হৈছে যে আপোনাৰ ডিষ্ট্ৰিক্টৰ DC বা SPজনৰ নাম সুধিব পাৰে। গতিকে আপোনাৰ ডিষ্ট্ৰিক্টৰ DC আৰু SPজনৰ নাম ভালদৰে চাই যাব আৰু যেতিয়া তেওঁলোকৰ নামটো ক'ব তেতিয়া সন্মানীয় বুলি কৈহে নামটো ক'ব। তাৰ পাছতে আপোনালোকে সুধিব পৰা আন এটা প্ৰশ্ন হৈছে যে বৰ্তমান গুৱাহাটী হাইকোৰ্টৰ মুখ্য ন্যায়াধীশজনৰ নাম কি, এই প্ৰশ্নটোও সুধিব পাৰে। এইসমূহৰ উপৰিও আসাম পুলিচৰ যিকোনো পোষ্টৰ কাৰণে হোৱা ভাইভা বা অৰেল টেষ্টত ৰাষ্ট্ৰীয় পতাকাৰ বিষয়ে সোধে। যেনে ধৰক, ৰাষ্ট্ৰীয় পতাকাৰ ৰং কেইটা আৰু কি কি, ৰাষ্ট্ৰীয় পতাকাৰ দিশ আৰু প্ৰস্থৰ অনুপাত কি, ৰাষ্ট্ৰীয় পতাকাৰ ৰং কেইটাই কি কি অৰ্থ বুজায়, বা ৰাষ্ট্ৰীয় পতাকাৰ অশোক স্তম্ভটোৰ ৰং কেনেকুৱা, অশোক স্তম্ভটোৰ দাণ্ডি কেইডাল আছে আৰু সেই দাণ্ডি কেইডালে কি বুজায়, সেই সম্পৰ্কেও প্ৰশ্ন কৰিব পাৰে। গতিকে আমি ৰাষ্ট্ৰীয় পতাকাৰ পৰা দুই এটা কথা জানি থোৱা হওক। ৰাষ্ট্ৰীয় পতাকাৰ ৰং তিনিটা, সেইকেইটা আপোনালোকে সকলোৱে জানেই নিশ্চয়, ওপৰত গেৰুৱা, মাজত বগা আৰু তলত সেউজীয়া। তাৰপিছতে আমি জানো আহক ইয়াৰ অৰ্থকেইটা কি কি। গেৰুৱা ৰঙে ত্যাগ আৰু সাহসক বুজায়, বগা ৰঙে শান্তি আৰু সত্যৰ প্ৰতীক হয়, আৰু সেউজীয়া ৰং হৈছে বিশ্বাস আৰু সৌন্দৰ্যৰ প্ৰতীক। ইয়াৰ উপৰিও ৰাষ্ট্ৰীয় পতাকাখনৰ বগা ৰঙৰ মাজত থকা অশোক চক্ৰটোৰ ৰং হৈছে গাঢ় নীলা ৰং। এই অশোক চক্ৰটি সাৰনাথ অশোক স্তম্ভৰ পৰা লোৱা হৈছে। ইয়াত 24ডাল দাণ্ডি আছে আৰু এই 24ডাল দাণ্ডিয়ে বৌদ্ধ দৰ্শনৰ 24টা আদৰ্শক নিৰ্দেশ কৰে। এতিয়া চাওঁ আমি পতাকাখনৰ দিশ আৰু প্ৰস্থৰ অনুপাত কি। দিশ আৰু প্ৰস্থৰ অনুপাত হৈছে 3:2। যদি প্ৰস্থ আৰু দিশ বুলি কয় তেতিয়াহ'লে তাৰ অনুপাতটো হ'ব 2:3। লগতে এইটোও জানি থওক যে 1947 চনৰ 22 জুলাই তাৰিখে ৰাষ্ট্ৰীয় পতাকাখনে ৰাষ্ট্ৰীয় পতাকা হিচাপে স্বীকৃতি পাইছিল। তাৰোপৰিও আপোনালোকক সুধিব পাৰে ৰাষ্ট্ৰীয় প্ৰতীকটো কি। ৰাষ্ট্ৰীয় প্ৰতীক হৈছে অশোক স্তম্ভ, আৰু অশোক স্তম্ভত থকা সত্যমেও জয়তে শব্দটো ক'ৰ পৰা লোৱা হৈছে, ইয়াৰ উত্তৰটো হৈছে মুণ্ডক উপনিষদ। ইয়াৰ পাছতে আপোনালোকক হয়তো সুধিব পাৰে আমাৰ ৰাষ্ট্ৰীয় সংগীতটো কি। ৰাষ্ট্ৰীয় সংগীতটি হৈছে জনগণ মন, আৰু এই সংগীতটোৰ লেখক কোন সুধিব পাৰে, ইয়াৰ উত্তৰটো হৈছে কবিগুৰু ৰবীন্দ্ৰনাথ ঠাকুৰ। তাৰোপৰিও আপোনালোকক সুধিব পাৰে যে এই ৰাষ্ট্ৰীয় সংগীতটো কিমান সময়ৰ ভিতৰত গাই শেষ কৰিব লাগে, তাৰ উত্তৰটো হ'ব 52 ছেকেণ্ডৰ ভিতৰত। লগতে আপোনালোকক হয়তো ভাৰতীয় স্থলসেনা প্ৰধান, ভাৰতীয় নৌসেনা প্ৰধান, ভাৰতীয় বায়ুসেনা প্ৰধানসকলৰ নাম সুধিব পাৰে, গতিকে আপোনালোকে তেওঁলোকৰ বিষয়েও ভালদৰে চাই যাব। এইসমূহৰ উপৰিও আপোনালোকে অসম সাহিত্য সভাৰ ওপৰত ভালদৰে চাই যাব। যেনে ধৰক, অসম সাহিত্য সভাৰ প্ৰথমজন সভাপতি কোন আছিল, আৰু অসম সাহিত্য সভাৰ প্ৰথমখন অধিৱেশন ক'ত বহিছিল, বৰ্তমানৰ সভাপতি কোন, অসম সাহিত্য সভাৰ প্ৰতীকটো কোনে অংকন কৰিছিল আৰু প্ৰতীকটো কি হয় সেই সম্পৰ্কে। তাৰোপৰিও অসমৰ বিভিন্ন ধৰণৰ ৰাষ্ট্ৰীয় উদ্যানসমূহৰ বিষয়ে চাই যাব, অভয়াৰণ্যসমূহৰ বিষয়ে চাই যাব, কোনখন ৰাষ্ট্ৰীয় উদ্যান ক'ত অৱস্থিত সেইসমূহ চাই যোৱাৰ লগতে কোনকেইখন ৰাষ্ট্ৰীয় উদ্যানক ইউনেস্কোই স্বীকৃতি প্ৰদান কৰিছে সেই সম্পৰ্কেও চাই যাব। আৰু অসমত ব্ৰহ্মপুত্ৰ নদীৰ ওপৰত থকা দলংসমূহৰ বিষয়ে ভালদৰে চাই যাব, কেতিয়া নিৰ্মাণ কৰা হৈছে, কোনখন দলঙে কোনকেইখন ঠাইক সংযোগ কৰিছে এইসমূহৰ বিষয়ে। এই সম্পৰ্কে যদি আপোনালোকে ভালদৰে জানিব বিচাৰে তেনেহ'লে আমাৰ আগৰ ভিডিঅ'সমূহ চাব পাৰিব। তাৰোপৰিও অসম আৰু ভাৰতবৰ্ষৰ ভৌগোলিক অৱস্থান সম্পৰ্কে চাই যাব আৰু সীমামূৰীয়া ৰাজ্য বা ৰাষ্ট্ৰসমূহৰ নামৰ বিষয়ে ভালদৰে চাই যাব। বন্ধু বান্ধৱীসকল, এতিয়া আমি দ্বিতীয়টো বিষয়ৰ ওপৰত আলোচনা কৰিম, আপোনালোকে অৰেল টেষ্ট বা ভাইভা দিবলৈ যাওঁতে কেনেধৰণৰ সাৱধানতা অৱলম্বন কৰিব, লগতে নিজকে কেনেদৰে প্ৰস্তুত কৰিব।
বন্ধু বান্ধৱীসকল, ভাইভা বা অৰেল টেষ্ট বুলি যাওঁতে আপোনালোকে ল'বলগা সাৱধানতাসমূহৰ ভিতৰত প্ৰথম কথাটো হৈছে আপোনালোকে সাজ পোছাকৰ ওপৰত ভালদৰে গুৰুত্ব দিব। আপুনি যিযোৰ কাপোৰ ভাইভা দিবলৈ যাওঁতে পিন্ধি যাব সেই কাপোৰযোৰ চাব যাতে আপোনাৰ বাবে কমফৰ্ট হয় আৰু পৰিষ্কাৰ হয়। আপোনাৰ বাবে কাপোৰযোৰ খুব বেছি টানো হ'ব নালাগিব আৰু খুব বেছি ঢিলাও হ'ব নালাগিব। চাব যাতে কাপোৰযোৰ পিন্ধি আপুনি খোজকাঢ়োঁতে বা উঠা বহা কৰোঁতে আপোনাৰ কোনো ধৰণৰ সমস্যা নহয়। লগতে পুৰুষসকলে চুলিদাৰি ভালদৰে কাটি যাব। বন্ধু বান্ধৱীসকল, দ্বিতীয় কথাটো হৈছে ভাইভা দিবলৈ যাওঁতে আপুনি কেতিয়াও কনফিউজনত নাথাকিব, নিজকে কেতিয়াও দুৰ্বল বুলি নাভাবিব অথবা বেলেগ কেণ্ডিডেটক দেখি নিজকে হতাশ কৰি নিদিব। যেনে ধৰক, মই পাৰিম জানো, এই কেণ্ডিডেটবোৰ মোতকৈ চোকা নেকি, এনেধৰণৰ কথা কেতিয়াও মনলৈ নানিব। নহ'লে ভাইভা দিয়াৰ সময়ত নাৰ্ভাছ ফিল কৰিব আৰু বহুত বেছি উৎসুক হৈও নাথাকিব, কাৰণ বহুতৰে এনে কিছুমান সমস্যা হয় যে বেছি উৎসুকতাৰ বাবে ভাইভা বা অৰেল টেষ্টত যেতিয়া ৰুমত ছাৰসকলে প্ৰশ্ন সোধে লগে লগে তেওঁলোকৰ কাণ গৰম হৈ যায় বা প্ৰশ্নটো ছাৰসকলে সোধাৰ পাছতো আপোনাৰ মগজুত প্ৰশ্নটোৰ আধাহে সোমাইছে, আধা নুশুনিলে উত্তৰ দিওঁতে কি বুলি উত্তৰ দিব এনেধৰণৰ হৈ যায়, বা প্ৰশ্নটো শুনাৰ পাছত উত্তৰটো দিওঁতে মাতটো কপি যায় বা থোকাথুকি হৈ যায়, এনেধৰণৰ হ'ব পাৰে। গতিকে আপুনি যেতিয়া ভাইভা দিবলৈ যাব তেতিয়া একদম কনফিডেণ্টত থাকিব, আপুনি ভাবি ল'ব যে মই সকলো পাৰি, তেতিয়া আপোনালোকৰ এনেধৰণৰ কোনো সমস্যা নহয়। এতিয়া আহোঁ তৃতীয়টো কথালৈ। তৃতীয়টো কথা হৈছে ভাইভা ৰুমলৈ যোৱাৰ আগতে বাহিৰত যেতিয়া ৰৈ থাকিব তেতিয়া নিজকে এবাৰ ভালদৰে চাই ল'ব, যাতে ভাইভা ৰুমত সোমাই যোৱাৰ পাছত আপুনি নিজৰ কাপোৰ ঠিক হৈ আছেনে নাই, দেখিবলৈ স্মাৰ্ট যেন লগা নাই নেকি, এনেধৰণৰ চিন্তা মনলৈ নাহে আপোনাৰ। লগতে ৰুমলৈ সোমাই যোৱাৰ আগতেই আপুনি ছাৰসকলক কি বুলি সম্বোধন কৰিব সেই সম্পৰ্কেও ভাবি ল'ব, যাতে আপুনি ৰুমত সোমোৱাৰ লগে লগে কি ক'ম কি নকম ভাবি থাকিব লগা নহয়। তেনে কৰিলে ভাইভা লোৱা ছাৰসকলৰ ওপৰত আপোনাক লৈ নিগেটিভ ধাৰণা এটা আহি পৰিব পাৰে। গতিকে আপুনি যেতিয়া ভাইভা ৰুমলৈ সোমাই যাব তেতিয়া আপুনি সুধি ল'ব যে ছাৰ সোমাব পাৰোঁনে, বা বাইদেউ মই সোমাব পাৰোঁনে, এনেধৰণে সুধি ল'ব আৰু সোমাই গৈয়ে গুড মৰ্ণিং ছাৰ বা গুড মৰ্ণিং মেম এনেধৰণে সম্বোধন কৰিব। বন্ধু বান্ধৱীসকল, চতুৰ্থ আৰু আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো হৈছে আপোনালোকে ভাইভা দিয়াৰ সময়ত আপোনালোকক যেতিয়া প্ৰশ্ন কৰিব তেতিয়া আপোনালোকে আই কণ্টেক্টটো ৰাখিব। প্ৰশ্ন সোধোঁতে আপুনি কেতিয়াও বেলেগ ফালে চাই উত্তৰটো নিদিব বা তললৈ মূৰ কৰি উত্তৰটো নিদিব। যিজন ব্যক্তি আপোনাক প্ৰশ্নটো কৰিছে তেওঁৰ ফালে চাই উত্তৰ দিব, আৰু লগতে যদি কেইবাজনো ছাৰ বাইদেউ থাকে তেওঁলোকৰ ফালেও এবাৰ চকু ফুৰাবলৈ নাপাহৰিব। তাৰ উপৰিও আপুনি আপোনাৰ হাত দুখন সদায় আঁঠুৰ ওপৰত ৰাখিব। ছাৰসকল বা আপোনাৰ সন্মুখত থকা টেবুলখনত হাত দুখন কেতিয়াও নাৰাখিব, তেনে কৰিলে আপোনাৰ প্ৰতি নিগেটিভ ধাৰণা এটা আহি পৰিব পাৰে তেওঁলোকৰ মনত। লগতে আপোনাক যেতিয়া প্ৰশ্ন কৰিব আপুনি তাৰ উত্তৰটো খুব লৰালৰিকৈ দিবলৈ চেষ্টা নকৰিব, প্ৰশ্নটো আপোনাক সোধাৰ পিছত মনতে খুব ভালদৰে জুকিয়াই ল'ব, তাৰপাছতহে আপুনি উত্তৰটো দিব। আৰু আপুনি যদি কোনো প্ৰশ্নৰ উত্তৰ নোৱাৰেও তেতিয়াহ'লে উত্তৰটো নাজানো বুলি স্পষ্টকৈ কৈ দিব। বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো ইমানেই। যদি আমাৰ এই ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে প্লিজ লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।